নমস্কাৰ, জীৱনৰেখা চেনেললৈ স্বাগতম জানাইছোঁ। অন্য বান্ধৱীসকল, আপুনিও কাতি মাহত জন্ম নেকি বাৰু? জানেনে কাতি মাহত জন্ম হোৱা জাতক জাতিকাসকলৰ ভাগ্য কেনে, স্বভাৱ কেনে হয়? আজি মই এই ভিডিঅ'টোত তাকে উল্লেখ কৰিম। ভিডিঅ'টো শেষলৈকে চাব, ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। তে বলক, কাতি মাহত জন্ম হোৱা জাতকবোৰ সাধাৰণতে ধাৰ্মিক আৰু অনেক গুণৰ অধিকাৰী হয়। এওঁলোক সৰল মনৰ আৰু বুদ্ধি ভীষণ হয়, নানান দেশ ভ্ৰমণৰ সুযোগ পায়। ভ্ৰমণত কেতিয়াবা লাভ, কেতিয়াবা লোকচান, নিজৰ চেষ্টাত এওঁলোকে উপাৰ্জন কৰে। পৰিশ্ৰম অনুযায়ী ধন উপাৰ্জন নহ'লেও সকলোৰে পৰা কিন্তু সুনাম পাই থাকে। জাতকসকল ৰক্ষী, জ্ঞানী, দেৱভক্ত, পৰোপকাৰী হয়, নিজে ধনী হ'ব কিন্তু নানান মন্তব্যৰ সুযোগ সন্ধানীও হয়, পৰিশ্ৰমী আৰু অধ্যাৱসায়ী হয়। জীৱন যুদ্ধত কেতিয়াও পিছ পৰি থাকিব নিবিচাৰে, হঠাৎ খং উঠিব, পিছ মুহূৰ্ততে আকৌ ঠাণ্ডাও হৈ যাব। এনেই নিজৰ স্বভাৱ নম্ৰ মধুৰ হ'লেও কাৰো সমালোচনা এওঁলোকে সহ্য কৰিব নোৱাৰে। জাতকসকল ধৰ্মৰ প্ৰতি সহনশীল, ঈশ্বৰ বিশ্বাসী আৰু পাপ পুণ্যক স্বীকাৰ কৰে, এনেকুৱা বিধৰ হয়। এওঁলোকৰ দানহীন হয়, এইটো কিন্তু ভাল দিশ নহয়, বহুত দুখত ভাগি পৰে। জাতকৰ পিতৃস্থান সিমান শুভ নহয়, অতি কম সময়তে কম বয়সৰ ভিতৰতে পিতৃহীনকৰ যোগ থাকে এওঁলোকৰ। ভাতৃস্থান কিন্তু খুব ভাল, ভাইসকলৰ সহযোগিতা লাভ কৰিব পাৰে। মাকৰ মানসিক দৃঢ়তা নথকাৰ সাংসাৰিক অশান্তিত সৃষ্টি হ'ব পাৰে, তথাপিও মাকৰ আশীৰ্বাদৰ পৰা বঞ্চিত নহয়। জাতকৰ বিদ্যাস্থান অতি শুভ, পৰীক্ষাৰ ফলাফল বহুত ভাল কৰে, সাহিত্যত, দৰ্শন আৰু আইন বিষয়ত বিশেষ পাৰদৰ্শিতা লাভ কৰিবলৈ সক্ষম হয়, পঢ়া শুনাৰ ক্ষেত্ৰত এওঁলোক খুব ভাল। জাতকৰ জীৱনত প্ৰথম আৰু শেষ অৱস্থাত অৰ্থৰ অভাৱ নহয়, কিন্তু 36ৰ পৰা 45 বছৰ বয়সৰ ভিতৰত কিছু টকা পইচাৰ নাটনি হ'ব পাৰে। চাকৰি জীৱনত উন্নতি অৱশ্যেই হ'ব, কাৰখানা, খনি, বন আৰু বিদ্যুৎ সংক্ৰান্তত এনেকুৱা বিভাগত চাকৰি কৰিলে অতি উন্নতি কৰিব পাৰে। অৱশ্যে যিকোনো বিভাগত কাম কৰিলেও উন্নতি ক্ৰমে ক্ৰমে হ'বই। তলতীয়া কৰ্মচাৰী সকলোৱে এওঁলোকক ভাল পায়, শ্ৰদ্ধাভক্তি কৰে, কিন্তু উচ্চপদস্থ বিষয়াসকলৰ লগত তেনে কোনো সদভাৱ নাথাকে। 27, 34, 46 আৰু 54 বছৰ বয়সত ক্ৰমে বিশেষ সুবিধা লাভৰ যোগ থাকে। একাধিকবাৰ কৰ্মসংস্থানৰ পৰিৱৰ্তন ঘটিব যদিও এই পৰিৱৰ্তনে এওঁলোকক ভাল ফলেই দিয়ে, শুভয়ে হয়। নানান অপবাদ আৰু নিন্দা নিজে সহ্য কৰিব লাগিব এওঁলোকে, মেল মোকদ্দমাতো জড়িত হ'ব পাৰে, গতিকে আইনগত সম্পৰ্কে অলপ সাৱধান থকাটো ভাল। প্ৰেমৰ ক্ষেত্ৰত দেখা যায়, প্ৰেমৰ ক্ষেত্ৰত নিজে সদায় সতৰ্ক থকাই ভাল হ'ব, বিবাহিত জীৱন সুখী হ'ব, সন্তানৰ স্থানো বহুত শুভ হ'ব। সন্তানসকলৰ মাজত কোনোবাই বিদেশ যাত্ৰাও হ'ব পাৰে। স্বাস্থ্যৰ ক্ষেত্ৰত দেখা যায় খুব ভালে নাযায়, চকু বেমাৰ, দাঁতৰ বেমাৰ, হৃদয় ৰোগ, উচ্চ ৰক্তচাপ আদিৰ কাৰণে কষ্ট পায়, ভৰিৰ অসুখেও খায়। একাধিকবাৰ দুৰ্ঘটনাত পতিত হ'লেও দুৰ্ঘটনাত মূৰত আঘাত পোৱা সম্ভাৱনা থাকে। জাতিকাসকলৰ ক্ষেত্ৰত দেখা যায়, মানে স্ত্ৰী হওক নাৰীসকলৰ কাৰণে, জীৱনৰ প্ৰথম অৱস্থাত জাতিকাই পদে পদে বিপদত পৰাৰ সম্ভাৱনাই দেখা যায়। ভাল হ'লে খুব ভাল, আকৌ বেয়া হ'লে সমানেই বেয়া। জাতিকা স্বাৰ্থপৰ আৰু অকলে চলাৰ পক্ষ লয়, কাৰ্য সিদ্ধি কৰাৰ কাৰণে যিকোনো কাম কৰিবলৈ কুণ্ঠাবোধ নকৰে এওঁলোকে। বিশ্ববিদ্যালয়ত ডিগ্ৰী নাথাকিলেও ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জ্ঞান অলপ বেছি। 38ৰ পৰা 42 বছৰ বয়সত ভিতৰত মানে চাকৰি অধিক উন্নতি লাভ কৰিবলৈ সক্ষম হয়। প্ৰেম বিবাহ হ'লেও সুখী হ'ব নোৱাৰিব পাৰে, কিন্তু শাস্ত্ৰ অনুযায়ী, মানে ধৰক কুস্তিমতে বিয়া হ'লে বেছি সুখী হ'ব, সন্তানৰ স্থান তেওঁলোকৰ খুব শুভ। জাতিকাসকল বহুত সাহসী হয়। কাতি মাহত জন্ম হোৱা ব্যক্তিসকল পুৰুষেই হওক বা মহিলাই হওক, এওঁলোকৰ শুভ সংখ্যা 1, 4, 6, 7। আকৌ শুভ ৰং হৈছে বগা আৰু নীলা।
শুভৰ ৰত্ন হৈছে হীৰা মুক্তা চূর্ণি এনেবোৰ শুভ ধাতু হৈছে সিচা শুভবাৰ ৰবিবাৰ আৰু শুক্ৰবাৰ বয়স অনুসৰি শুভ বছৰবোৰ হৈছে যেন ধৰক 7, 13, 16, 22, 34, 43, 44, 43, 49, 52, 58, 67 আৰু 70 বছৰ বয়স তেওঁলোকৰ কাৰণে বহুত শুভ বন্ধু বান্ধৱীসকল কাতি মাহত জন্ম হোৱা ব্যক্তি হ'বলৈ এয়াই ভাগ্য ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নমস্কাৰ